কি বজাব লাগে? গান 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 নবজে এতিয়া। Hello guys, morning, good morning. আজি ৰাতিপুৱা ওলাইছো, বতৰ বেয়া আৰু ওলাইছো ক'ত? গুৱাহাটী। কাম আছে কিছুমান, কি কাম আছে নাজানো, গৈহে গম পাম। নকওঁ এতিয়া, জানিলেও নকওঁ। জকিং দেই, জকিং নাই। আৰু যি নহওক, বাহিৰৰ চিনাৰী চাওক, বৰ ধুনীয়া চিনাৰী। ৰাতিপুৱাই পুৱাই চিনাৰী দিব আৰু ভাল লাগে। আৰু বতৰটো আজি তাতে আৰু ডাৱৰীয়া বতৰ, সেউজীয়া সেউজীয়া। এইবিলাক বাহিৰৰ কিছুমান মানুহ দেখিয়ে নাপায়, গুৱাহাটীতো আৰু দেখি নাপায়। যিয়ে নহওক, আমি গুৱাহাটী গৈ আছোঁ। আমি গুৱাহাটী বেছি যোৱা নহয়, কাম থাকিলে যোৱা হয়। আৰু কি দেখাব পাৰোঁ চাই থাকক, কিছুমান নতুন বস্তু দেখাব চেষ্টা কৰিম। আৰু আমি গৈ আছোঁ ছাৰৰ লগত। ষ্টে টিউন। পাছত কি আছে চাওক, এইবিলাক লৈ গুৱাহাটী গৈ আছোঁ। জোৰোণ দিব যাই আছো, জোৰোণ। কি লাগিব? বুন্দিয়া, দৈ টেকেলি, মিঠাই, এভৰিথিং। আৰু আমি গৈ আছো। কুছ দিখাই নাই দে ৰহা है। বৰষুণৰ বতৰত, মইনা নুঠে মটৰত আমি গৈ আছো কিন্তু গুৱাহাটী দেই। মহৰীয়া, আমাক বৰষুণে লগ নেৰা হৈছে দেই। বৰষুণৰ কাৰণে একো ভিউ নাই মন্টত। আমি দীপৰ বিল বাইপাছ হৈ যাম আৰু গুৱাহাটী ৰাস্তা আমি পিকচাৰত থাকি আহিলে চলো। আমি অলমষ্ট পাই গ'লো। আৰু এতিয়া কথাটো কৈ দিছোঁ, আমি প্ৰথম মানে গাড়ী এখন আছে, এই যিখন গাড়ীত আহি আছোঁ এইখন গাড়ীৰ ছাৰ্ভিচিং আছে। আমি ডিলাৰলৈকে যাম প্ৰথমতে, আৰু ডিলাৰৰ পৰা ওলাই পেলাই আৰু কেইটামান কাম আছে। ষ্টে টিউন। ফাইনেলি আমি আহি পালোঁ দীপৰ বিল। দীপৰ বিল ষ্টাৰ্টিং। এই ৰাস্তাটো মানে কম্বিনেশ্যনটো মজা লাগে আৰু অলপ ভাগৰুৱা লাগিব। ড্ৰাইভাৰো চেঞ্জ হ'ব। ড্ৰাইভাৰ চেঞ্জ নহয় আৰু এতিয়া। ড্ৰাইভাৰকে চেঞ্জ হ'ব ৰে। গুৱাহাটী চিটি ভাই ন। ন' ড্ৰাইভাৰ চেঞ্জ ন'। আৰু কি দেখাব পাৰোঁ, কি কৰিব পাৰোঁ চাই লওক। বিশেষকৈ একো এনেকুৱা আমি ভাবি অহা নাই, কিন্তু ক'ৰবাত যোৱাৰ মানে এটা প্লানিং চলি আছে, মানে চলিয়ে আছে দেই। হোৱা নাই। আৰু কম্বিনেশ্যন মজা, ৱেডাৰ মজা, কম্বিনেশ্যন মজা। বৰষুণৰ কাৰণে আগত উইণ্ডশ্বিল্ডখন লেতেৰা হৈ আছে। বাহ। रास्ता है रे बाबा, इधर से सीधा जाएगा तो किधर जाएगा? गुवाहाटी पहुंच जाएगा। এখানে হল দীপৰ বিল, আমাৰ একমাত্ৰ পক্ষী উদ্যান। আমি গাড়ীৰ পৰা ওলালোঁ, এতিয়া একাপ চাহ খাম বুলি গাড়ী পাৰ্কিং কৰিলোঁ। আৰু ইয়াত এটা মন্দিৰ আছে, বৰ ধুনীয়া মন্দিৰ। দেখিছে চাগে, বৰ ধুনীয়া মন্দিৰ। ধুনীয়া। এয়া দীপৰ বিল, এয়া হ'ল দীপৰ বিল। বহুত দূৰ আছে চব।
পাল পৰিছে এতিয়া মুখত তামোল আছে দেই আৰু বাপুৱে ধুনীয়াকৈ বহি আছে দেখিছ কিবা কবি কি কম আৰু ভাই যি বতৰ দিছে পানী পানী উলিয়া চাহ সিগনেল নাই কি নাই দেখিছে সিগনেল নাই ডাইৰেক্ট গাড়ী বনাই দিছে ফাইনেলি গাইজ আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন সোমাব দিব নে নাই সেইটোৱে ভাবি আছোঁ গোটেই গাড়ী ৰাস্তাত অঁ আচ্ছা এইফালে গেট বন্ধ এইফালে খোলা দিছে আমি পাই গ'লোঁ এতিয়া আমি যাম ছাৰ্ভিচিঙৰ য'ত কিবা হয় আৰু কি হ'ল সেকেন্ড সার্ভিসিং করে করেছে বুলি কয় এটা আমার আলসিয়া মেকানিক আমার গাড়ি এই প্ৰভু সেই মাত্ৰ প্ৰভুক লগ পালোঁ কেনে খবৰ কিমান ভাল বহুত ভাল খুব ভাল না গাড়ী ৰেডি ছাৰ্ভিচিঙৰ কাৰণে বহি আছে খাবৰ কাৰণে মুখ চুখ শুকাই গৈছে মুখ চুখ শুকাই গৈছে সামনে কদিরো মজা লাগিছে দেই ফাইনেলি খানা আহি গ'ল আমাৰ খানা আহি গ'ল ফাইনেলি কেনাই ভালনে মজা লেটছ ষ্টাৰ্ট ফাইনেলি গাইজ আমি আহিছোঁ গাড়ীৰ এক্সেচৰিজ লগাম মানে বেষ্ট টিউব লগাম আৰু ইয়াতে বেষ্ট টিউব লগাব আহিছোঁ এইটো নানান ধৰণৰ আইটেম পাব ইয়াতে আনবক্সিং কৰ এয়া আনবক্সিং কৰি আছে আমাৰ ঢোল এইটো কোম্পানী এই কোম্পানীটো লগাই আছোঁ আমি লগাই আছোঁ বেষ্ট টিউব এইটো কি ফিউজ এটা বেষ্ট টিউব লগাই আছোঁ গাইজ বেষ্ট টিউব আশাই লগাই আছে বেষ্ট টিউব আশা কবি কিবা নকওঁ আকৌ ব্লাৰ হৈ গৈছিলে খালি পইচা লাগে হা বেলেগ দি আছে না দাদা এই দাদা কিবা ক'ব কি ক'ম আৰু কাষ্টমাৰ এইখিনি আছে আমাৰ ঘৰৰ ফালে সেইখিনি লৈ আনিবা মোৰ তাত যেনেকৈ লৈ আনিছা আচ্ছা এনেকৈ চলি ভাল এই কথাটো এনেকুৱা হ'ল মানে কাষ্টমাৰ লাগে গতিকে দোকানখনটো দেখাই দিছোঁ আগতে গতিকে আহিব দেই প্লিজ মোৰ নাম ক'ব 2 টকা হ'লে ডিছকাউণ্ট দিব 2 টাকা ডিসকাউন্টেড কোনোবা আহিব কথাটোহে কৈছোঁ অলৰেডি ফিটিং হৈ গ'ল টেষ্টিং চলি আছে যাওঁতে আমি গান বজাই যাম ভাই যাওঁতে ফালি যাম না পুৰা ফালি যাম না দেৱালী দীপাৱলী দেৱালী বাম্পাৰ ফালি যাম যাওঁতে দেৱালী বাম্পাৰ লগাই দি আছো চাইব লাগে গান গান নবজে এতিয়া এই বেষ্টি মিলাব লাগে ফাইনেলি বহুত ভাগৰৰ অন্তত আমি গুৱাহাটীৰ পৰা যাব ওলাইছিলোঁ নহয় ভুল হ'ল মিষ্টেক হ'ল
মানে কি হ'ল কামখিনি গোটেইখিনি কমপ্লিট নহ'ল আৰু গুৱাহাটীৰ ভিৰৰ মাজত তেনেকৈ ভিডিঅ' বনোৱা নহ'ল যিমান যাম গুৱাহাটীত এতিয়া আৰু বহুত মানে এই মাথাত মূৰটো অলপ বিষাই আছে এতিয়াও যিবিলাক ভিডিঅ' বনোৱাৰ মন নাই আৰু এতিয়া গুৱাহাটীত দৃশ্য দেখাই আছোঁ আপোনাক আমি এতিয়া অলমষ্ট গুৱাহাটীৰ পৰা ওলালোঁ আমি এতিয়া হাইৱেত আছোঁ গৈ আছোঁ হাইৱেৰ পৰা থ্ৰু জালুকবাৰী আৰু জালুকবাৰীৰ পৰা আমি যাম ঘৰত আৰু আমাৰ এতিয়া মামাই বহুত ভাল কাম কৰিছে মানে বহুত ডাঙৰ বনাই দিছে ৰাস্তাটো তথাপিতো যাম কম নহয় ভাই বহুত ডাঙৰ ৰাস্তা বনাই দিছে তথাপিতো মানুহবিলাকৰ এনেকুৱা পাগলামি তাৰমানে চিধাকৈ কোনো নাযায় মানে গোটেই ৰাস্তাটোও লাগে Now we are reaching Jalukbari overbridge. Left hand is আমি নাজানো গাড়ী য'ত যায় আমি তাতে যাম দিল্লীত যাবি নে কলকাতাত যাবি আমি চব জাগাত যাম মই দিল্লী যাই আছোঁ কলকাতাত গৈ আছোঁ আমাৰ ভূপেন ককাৰ কিবা এখন দেখাই দিয়াচোন ভূপেন ককাৰ সেইটো ৰাতি অলপ দেখিব দিগদাৰ তথাপিতো এইটো আমাৰ ভূপেন ককাই দিওঁ চিধা গৈ থাক ইউনিভাৰ্চিটি গেট আৰু আমি গৈ আছোঁ বাই ষ্ট্ৰেইট এইপিনে গুৱাহাটী ইউনিভাৰ্চিটি যায় ইউনিভাৰ্চিটি গেট বাই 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 কালি লগ পাম পাম চ' গাইজ বাই বাই দিলোঁ ঘৰ আহি পালোঁ এতিয়া ভিডিঅ'টো ইমানখিনি এণ্ড কৰিব ওলাইছোঁ ভিডিঅ'টো ইমানলৈকে চাই আছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মই বস্তু আনিলোঁ অলপ এইবিলাক বস্তু আনিলোঁ গতিকে বাই বাই এণ্ড বাই বাই